নমস্কার বন্ধু বান্ধৱীসকল, আসাম টি এমপ্লয়মেণ্ট প্ৰভিডেণ্ট ফাণ্ড অৰ্গেনাইজেশ্যন AT-EPFO-ত যিসমূহ লোকে এপ্লাই কৰিছিলে তেওঁলোকৰ বাবে অতি ভাল খবৰ লৈছোঁ। এডমিট কাৰ্ডসমূহ আপোনালোকৰ ৰিলিজ হৈ গৈছে। আপোনালোকে দেখা পাইছে 25টা জুনিয়ৰ এছিষ্টেণ্ট ভেকেঞ্চি খালী হৈ আছিলে, যাৰ বাবে মই আগতে ভিডিঅ' বনাইছিলোঁ, আপোনালোকক ডেছক্ৰিপশ্যনৰ লিংকটো দি দিম। আপোনালোকে যদি এপ্লাই কৰিছিলে তেনেহ'লে আপোনালোকৰ এডমিট কাৰ্ডসমূহ আহি গ'ল। আপোনালোকে যদি শুদ্ধভাৱে এপ্লাই কৰিছে তেনেহ'লে এডমিট কাৰ্ডসমূহ আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব। মই ডেছক্ৰিপশ্যনৰ সকলোবোৰ লিংক দি দিম। যদি চেনেলটোৱে প্ৰথমবাৰৰ বাবে ভিজিট কৰিছে তেনেহ'লে অতি সোনকালে চেনেলটো ছাবস্ক্ৰাইব কৰক, লগতে চাইজৰ নটিফিকেশ্যন বেলটো অলত ক্লিক কৰক, লগতে ভিডিঅ'টো লাইক কৰিবলৈ নাপাহৰিব আৰু আপোনালোকৰ বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰক। গ্ৰুপত হওক, ফেচবুকত হওক, য'তে হওক আপোনালোকে যিমান পাৰে শ্বেয়াৰ কৰক। আহক ভিডিঅ'টো আলোচনা কৰোঁ আৰু আপোনালোকে আমি চাওঁ কেনেধৰণে কি কি কৰি আপোনালোকে এডমিট কাৰ্ডখন ডাউনলোড কৰিব পাৰিব আৰু লিংকটো ক'ত পাব। আপোনালোকক মই এটা আইডিয়া দি দিওঁ যে কি কি পষ্টটো কি আছিল, কেনেধৰণে হ'ব। ইয়াত দেখা পাইছে জুনিয়ৰ এছিষ্টেণ্টৰ পদ আছিলে, জুনিয়ৰ এছিষ্টেণ্টৰ 25টা পদ খালী হৈ আছিলে। তাৰপিছত ইয়াত যিটো টাইপ অফ এক্সাম আছে সেইটো ৰিটেন টেষ্ট হ'ব। আপোনালোকৰ 28 নৱেম্বৰত এক্সামটো হ'ব বুলি কৈছে। চেণ্টাৰকেইটা ক'ত ক'ত হ'ব সেইটো বিষয়ে কৈ দিছোঁ আপোনালোকে। দেখা পাইছে গুৱাহাটী, তেজপুৰ, যোৰহাট, ডিব্ৰুগড় আৰু শিলচৰত আপোনালোকৰ চেণ্টাৰ পৰিব, তাত আপোনালোকে এক্সাম দিব লাগিব। আপোনালোকৰ ডেট আৰু আপোনালোকৰ যিটো টাইম হ'ব সেইবোৰ চব এডমিট কাৰ্ডত আপোনালোকৰ দিয়া থাকিব, ক'ত আপোনালোকে এক্সাম দিব লাগিব, পৰীক্ষাৰ চেণ্টাৰ কোনটো হ'ব সেইবোৰ চব আপোনালোকৰ এডমিট কাৰ্ডত পাই যাব। যিটো পৰীক্ষাৰ টাইম হয় সেইটো 11টা বজাৰ পৰা 1টা বজালৈকে আপোনালোকৰ হ'ব বুলি কৈছে। 1টা বজালৈকে পৰীক্ষা হ'ব। তাৰ উপৰঞ্চি আপোনালোকে চাইজক কি কি লাগিব, কেনেধৰণে এপ্লাই কৰিব, এডমিট কাৰ্ডটো ডেছক্ৰিপশ্যনৰ লিংকত পাই যাব। আপোনালোকৰ 15 নৱেম্বৰত হৈছিলে এডমিট কাৰ্ড ইছ্যু হৈছে 15 নৱেম্বৰৰ পৰা। আপোনালোকক কি কি কেনেধৰণে কৰিব মই কৈ দিছোঁ। ইম্পৰ্টেণ্ট তলত ডেছক্ৰিপশ্যনত যিটো লিংক পাব, লিংকত গৈ পেলাই আপোনালোকে ক্লিক কৰিলে এডমিট কাৰ্ডখন ডাউনলোড কৰাৰ অপশ্যন পাব। তাত গৈ পেলাই আপোনালোকে এডমিট কাৰ্ডখন ধুনীয়াকৈ ডাউনলোড কৰি ল'ব পাৰিব। এপ্লিকেশ্যন নাম্বাৰটো দিব লাগিব আৰু লগতে আপোনালোকৰ ডেট অফ বাৰ্থ দি আপোনালোকে ডাউনলোড কৰি ল'ব। তাৰপিছত আপোনালোকৰ কি কি ধৰণৰ ফাৰ্ষ্ট ষ্টেজত কি হ'ব কৈ দেখা পাইছে। ইয়াত 1 নম্বৰ আপোনালোকৰ মাল্টিপল চইচৰ কুৱেশ্যন আহিব, য'ত আপোনালোকৰ জেনেৰেল ষ্টাডিজ থাকিব ইনক্লুডিং কাৰেণ্ট এফেয়াৰ্ছ আৰু নেশ্যনেল এণ্ড ইণ্টাৰনেশ্যনেল এফেয়াৰ্ছৰ ওপৰত আহিব 60 মাৰ্কছ, ইংলিছত 20 মাৰ্কছ আহিব আৰু এৰিথমেটিকত আহিব 20 নম্বৰৰ আপোনালোকৰ এক্সাম হ'ব বুলি কৈছে। তাৰপৰা ষ্টেজ টুত আপোনালোকৰ কম্পিউটাৰ টেষ্ট হ'ব আৰু ৰিটেন এবিলিটি টেষ্ট ইন ইংলিছ। যদি আপোনালোকে প্ৰথম ষ্টেজটো ক্লিয়াৰ কৰে তেনেহ'লে ছেকেণ্ড ষ্টেজটো আপোনালোকে এক্সাম দিব লাগিব। ফাইনেল ষ্টেজত আপোনালোকৰ যিটো কম্বাইন মাৰ্কছ অফ ষ্টেজ 1 আৰু ষ্টেজ 2ৰ আপোনালোকৰ কম্বাইন কৰি মাৰ্কছটো কেণ্ডিডেটসকলক আপোনাৰ ছিলেক্ট কৰা হ'ব জুনিয়ৰ এছিষ্টেণ্টৰ কাৰণে। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো যদি ভাল পায় তেনেহ'লে চেনেলটো যিমান পাৰে সিমান শ্বেয়াৰ কৰক ভিডিঅ'টো, আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি যাওক। নেক্সট আমি আৰু নতুন ভিডিঅ' লৈ আহি আছোঁ এনেকুৱা ধৰণৰ জবৰ ৰিলেটেড, চ' ভিডিঅ'টো সোনকালে শ্বেয়াৰ কৰক, লগতে আপোনালোকে ছাবস্ক্ৰাইব কৰক। ধন্যবাদ।